অনাতাৰ শিল্পী ৰুমি গোস্বামী এটা সময়ত যাৰ গীতে মঞ্চ কঁপাই তুলিছিল। তেখেতে বিগত ৩৫টা বছৰ ধৰি ভাৰতৰ বিভিন্ন প্ৰান্তৰ লোকগীতসমূহৰ ওপৰত গৱেষণা চলাই আছে। অসমৰ বিহু তথা আন লোকসংগীতসমূহৰ লগত সংগতি ৰক্ষা কৰি এই লোকগীতসমূহ গোৱাৰ চেষ্টা চলাই আহিছে তেওঁ। অসমীয়া গীতৰ উপৰিও তেখেতে পুৰণি হিন্দী, গজল, ইংৰাজী গীত আৰু বহুতো ভাষাত গীত সুন্দৰভাৱে পৰিৱেশন কৰিব পাৰে। তেখেতৰ এটি নিজস্ব সৃষ্টি অনুষ্ঠান হ'ল গজল আৰু চিত্ৰকলা যুগলবন্দী। 2005 চনতে তেখেতে এই অনুষ্ঠান পদাৰ্পণ কৰিছিল। তেওঁ কিছুদিন আগতে এখন গ্ৰন্থ লিখি উলিয়াইছে। গ্ৰন্থখনৰ নাম হ'ল দাপোনত নিজকে চাওঁ আহক। প্ৰকাশৰ লগে লগেই পঢ়ুৱৈ ৰাইজৰ বিপুল সঁহাৰি লাভ কৰিছে গ্ৰন্থখনিয়ে। তিনিচুকীয়া টাইমছৰ আজিৰ অতিথি অনাতাঁৰ শিল্পী ৰুমি গোস্বামী। নমস্কাৰ, মই প্ৰিয়াংকী দেৱী আৰু আপোনালোকে চাই আছে দ্য তিনিচুকীয়া টাইমছ। তিনিচুকীয়া টাইমছৰ আজিৰ অতিথি সকলোৱে পৰিচিত এগৰাকী অনাতাঁৰ শিল্পী, তেওঁৰ নাম হ'ল ৰুমি গোস্বামী আৰু তেওঁ এতিয়া এটা নিজা পৰিচয় হৈছে এগৰাকী লেখিকা। খুব এখন ভাল কিতাপ আজি অলপ দিনৰ আগতে লিখি উলিয়াইছে, খুব ৰাইজে সমাদৰ লাভ কৰিছে। সেই কিতাপখন ৰাইজৰ মাজত সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে দাপোনত নিজকে চাওঁ। বাইদেউৰ লগত কথা পাতিম আৰু বুজ ল'ম মনৰ বতৰা। প্ৰথমে মই সকলোকে নমস্কাৰ জনাইছোঁ। মোৰ নাম ৰুমি গোস্বামী ক'লে, মই নাহৰকটীয়াৰ জীয়ৰী। মোৰ শিক্ষা জীৱন নাহৰকটীয়াতে শেষ হৈছে। তাত মই শিক্ষা শেষ কৰাৰ পিছত চাকৰিও কৰিছিলোঁ ছেণ্ট মেৰি স্কুলত। তাৰপিছত বিয়া হৈ মই নামৰূপলৈ গ'লোঁ। নামৰূপত কিছু বছৰ থাকি তাতো চাকৰি কৰিছিলোঁ, সংগীত বিদ্যালয় আৰু চেণ্ট্ৰেল স্কুলত। তাৰপিছত মই কেন্দ্ৰীয় বিদ্যালয় দিনজান আৰ্মীত পাৰ্মানেণ্টলি মই মিউজিক টিচাৰ হিচাপে এপইণ্টেড হ'লোঁ। তাত তেতিয়াৰ পৰাই মই এগৰাকী সংগীত শিক্ষিকা হিচাপে মোৰ চাকৰি জীৱন আৰম্ভ কৰিলোঁ। প্ৰায় 30 বছৰ ৬ মাহ মই তাত চাকৰি কৰিলোঁ। তাৰপিছত এতিয়া ৰিটায়াৰ হৈ তিনিচুকীয়াত নিগাজিকৈ থাকিবলৈ লৈছোঁ। বাইদেউ, আপুনি যিহেতু অনাতাঁৰ শিল্পী, কিমান চনৰ পৰা আপুনি অনাতাঁৰ কেন্দ্ৰত গান গাই আহিছে অকণমান জনাব নেকি? আৰু আপুনি শুনিছোঁ সকলো ধৰণৰ গীত গাব পাৰে, মানে ক'ৰবাত চৰ্চা কৰিছিলে নেকি সকলো ধৰণৰ গীত যে আপুনি গাব পাৰে, কেনেদৰে গাব পাৰে অকণমান ক'ব নেকি তাৰ বিষয়ে? মই 1997 চনতে হ'ব অনাতাঁৰ শিল্পী হিচাপে স্বীকৃতি লাভ কৰিছোঁ ডিব্ৰুগড় অনাতাঁৰ কেন্দ্ৰত। আৰু এই বিভিন্ন ভাষাৰ গীত গোৱাৰ কথা যি কৈছা, আচলতে মই চেণ্ট্ৰেল স্কুলত চাকৰি কৰিছিলোঁ। তাত আমি বিভিন্ন অসমীয়া ল'ৰা ছোৱালী খুব কমেই আছিলে, ধৰা 5% আছিল। আমি তেওঁলোকক বিভিন্ন ভাষাৰ গীত বহু সময়ত শিকাবলগীয়া হয়। আমাৰ কিছুমান কোৰ্চো আছিল, আমি নিজে শিকিবলগীয়া হয়, দীঘলীয়া কোৰ্চ 21 দিনীয়া কিছুমান। তেতিয়া আমি মই এই গীতবোৰ আমাৰ এক্সচেঞ্জ হৈছিল টিচাৰবোৰৰ, তেতিয়াই মই বহুত বস্তু শিকিলোঁ। আৰু ল'ৰা ছোৱালীক যেতিয়া বিশেষকৈ নাচ শিকাবলগীয়া হয় বিভিন্ন প্ৰান্তৰৰ, তেতিয়া শুদ্ধকৈ শিকিবলৈ বাধ্য, আৰু সেইবোৰকে মই নিজৰ সম্বল হিচাপে ল'লোঁ, লৈ সেইদৰে চলি আছোঁ আৰু। আচলতে লিৰিক্সখিনি পাই যাওঁ, লিৰিক্সখিনি মেইন ন, সুৰখিনিতো বাৰু আমি নিজে শিকি ল'ব পাৰোঁ, কথাখিনি পাই যোৱাৰ লগে লগে অকণমান নিজৰ ওপৰত হেৰি কনফিডেন্স আহি যায়, সেইটোৱে কথা। আজি অনুষ্ঠানটি আৰম্ভণিতে এটি গীত শুনো, কথা পাতিম, মাজে মাজে আমি গীত শুনিম আৰু নজনা কথা আজি বহুত জানিবলৈও আছে আপোনাৰ পৰা, গতিকে এটি গীত শুনি লওঁ। কোনটো গীত শুনাব আপুনি? চবেতো কোৱাৰ লগে লগে চাগে ভাবিছে বিষ্ণুজ্যোতিৰ কথা। মোক সকলোৱে সেই বিষ্ণুজ্যোতিৰ গায়িকা হিচাপে জানে, বহুতে মোক নাজানে কিন্তু গীতটো জানে। কথা
ডক্টর অখিল চক্রবর্তী আর সুর মই নিজে করেছিল। 1983 চনতে মই এটো রেডিওত গাইছিল আর সকলে খুব ভাল পায়। আজিও মই মঞ্চত উঠিলে সেইটো গীত গাবই লাগে। তাকে গীতটি শুনো তেতিয়া হলে হে সুরা তারা হে গীতিকারা সুরকারা গীতিকারা বিষ্ণু জ্যোতি আকাশী গঙ্গা তাতে স্নান করুয়া সোনালি শস্য বুতলি বুতলি ধরা বিলাও শ্রীমন্ত শঙ্কর গুরু মাধবর পদচিহ্ন থাকি কৃষ্টির কঠিয়া কিনু খেউজিয়া কিনু মোহনিয়া বে বরগীত মিয়া বিয়া নাম খুরিয়া বুতলি বিলাও গোয়া আমি বুতলি বিলাও গোয়া বিষ্ণু জ্যোতি আকাশী গঙ্গা তাতে স্নান করুয়া সোনালি শস্য বুতলি বুতলি ধরা বিলাও নিজকে নিচিনি পরক চিনিছো পিতৃ করিছো পর শুনিত পুরারে ঐতিহ্য নেদেখো নেদেখুনু মলিকা দুর্বার এক গতি হই আজি নিজকে বিচারুয়া আমি নিজকে বিচারুয়া। খুব সুন্দর গীতটি শুনিছো কিন্তু আপনি সুরিয়া বলে ভবা নাছিল আজি গম পালো আর যখন নাজানিছিলে তেওঁলোকে আজি গম পালে সচাকে খুব সুন্দর গীত এটি আমাক শুনালে। ধন্যবাদ। এতিয়া আপনি কিতাপখন যখন লিখি উলিয়াইছে আজি অল্প দিনের আগত আপনি কিহক লৈ লিখিছে অকনমান কিতাপখনের বিষয়ে কব নেকি? কিতাপ মোৰ কিতাপ এইখন দাপোনত নিজকে চাওঁ। ইয়াত আসলে মই মোৰ বিভিন্ন মই বহুত সৰুৰ পৰা লিখা কিছুমান রচনাও আছে বহুত ধরনের শিতান ইয়াত আছে গতি মই অকমান সূচি পত্রখনে কই দো তেতিয়াহে বুঝব মানে মোর গীতত নিজকে বিচারি। ইয়াত প্রায় 70টা মই নিজে লিখা গীত নিজে লিখা সুর করা বা সুর নকরাও কিছু আছে দিছো। তারপর মোর কবিতাত নিজকে বিচারি বিভিন্ন কবিতা ইয়াত মই হেৰি কৰিছো এটাও প্রায় 70-80টা হব। তারপর উরনিয়া প্রেমর স্মৃতিরে এখন উপন্যাসিকা সরু এখন উপন্যাসিকো মানে উপন্যাস নহয় উপন্যাসিকা ইয়াত দিছো এই প্রেম মাথো তোমার বাবে নামটো। তারপর এখন সরু সংগীতালেখ্য অসমৰ লোকসংগীতের উপর মই এনে লোকসংগীতের চর্চা যথেষ্ট করে মই করে আছো হয় তো তার নাম নিজকে সোঁৱৰো আহোঁ এৰি অহা দিনবোৰ মোৰ শৈশৱৰ মোৰ শৈশৱটো বৰ ইণ্টাৰেষ্টিং বুলি ক'ব লাগিব মই নিজেই ভাবোঁ মই কেনেকৈ পাৰ কৰিলোঁ তো সেই শৈশৱৰ ওপৰত মই লিখিছোঁ কেনেকৈ কিবি কাক কাক মই লগ পালোঁ বিভিন্ন মহান শিল্পীক মই লগ পাইছিলোঁ তেখেতসকলৰ সান্নিধ্য কেনেকৈ মই পাইছিলোঁ এই সকলোবোৰ তাত লিখিছোঁ বহুত স্মৃতি বিজড়িত হৈ আছে ইয়াত আৰু উন্মোচনের দিনা সেই হেৰিটোৰ ওপৰত যথেষ্ট সুন্দৰকৈ কৈছে দেই প্ৰবন্ধৰ কৰণি তাত বিভিন্ন যেনেকে জীৱনৰ প্ৰতিটো দিনত সংগীতৰ প্ৰভাৱ আৰু প্ৰয়োজনীয়তা এজন প্ৰকৃত শিল্পীৰ সন্ধানত সুৰ সাধনা কেনেকৈ কৰিব লাগে মন্দ্ৰ সপ্তকত কণ্ঠ সাধনাৰ প্ৰয়োজনীয়তা লঘু সংগীতৰ মাধ্যমেৰে শিশু শাস্ত্ৰীয় সংগীত শিক্ষা প্ৰদানৰ এক অভিনৱ পদ্ধতি এইটো মই নিজে
সৃষ্টি করা মই যেহেতু মোৰ এখন বিদ্যালয় আছে তাত মই আজিকালি ল'ৰা ছোৱালীবোৰে আপোনাৰ বিদ্যালয়খন ক'ত আছে অকণমান জনাই দিব নেকি মোৰ বিদ্যালয়খন এইখনে আচলতে বৰদলৈ নগৰ অভিনৱ কলা কেন্দ্ৰ হয় তাৰপিছত দিছোঁ অসমীয়া সংগীতৰ অতীত বুৰঞ্জী মোৰ প্ৰথম শিক্ষাগুৰু ৰাখাল চন্দ্ৰ শৰ্মা তেখেতক সোঁৱৰি লিখিছোঁ আৰু এগৰাকী হ'ল তিনিচুকীয়াৰ এজন মহান সাধক আছিল সংগীতৰ শাস্ত্ৰীয় সংগীতৰ শাস্ত্ৰীয় সংগীতৰ উপাসক গুৰু পৰেশ কুমাৰ ৰায়ৰ জীৱনত এভুমুখী বহুত কষ্ট কৰি লিখিছোঁ এইটো মই সংগীত শিল্পী দিলীপ ৰঞ্জন বৰঠাকুৰৰ ওপৰতো লিখিছোঁ সুৰকাৰ গীতিকাৰ হীৰেণ গোহাঁইদেৱৰ ওপৰতো অলপ লিখিছোঁ বহুত গীত গালোঁ তেখেতৰ স্বভাৱকবি অম্বেশ্বৰ চেতিয়া ফুকনৰ ওপৰতো অকণমান লিখিছোঁ গণশিল্পী খগেন মহন্তৰ ওপৰত অলপ লিখিছোঁ আমাৰ এগৰাকী লেখিকা যাৰ এতিয়া যথেষ্ট বয়স হৈছে পাৰুল বাইদেউ জানা চাগে পাৰুল বাইদেউৰ ওপৰতো অলপমান লিখিছোঁ তেওঁৰ ওপৰত মই এটা টিভি প্ৰগ্ৰামো কৰিছিলোঁ সংগীত ভগীৰথ কৃষ্ণ মিশ্ৰ সত্যকৃষ্ণ মিশ্ৰ তেখেতৰ ওপৰত লোকসংগীতৰ প্ৰসংগত অলপ লিখিছোঁ তাৰপৰা স্পীক মেকৰ এবাৰ গৈছিলোঁ কলিকতালৈ তাৰ কিছুমান কিমান কিমান ডাঙৰ আৰ্টিষ্টক লগ পালোঁ সেই বিষয়ে এটি আৰ্টিকল লিখিছোঁ তাৰপিছত এইখিনি গোটেই সংগীতৰ ওপৰত লিখা তাৰপিছত প্ৰেৰণা এটা মানে মানৱীয় হিউমেন চাইক'লজিৰ ওপৰত লিখিছোঁ এইটো আমি কলা সংস্কৃতি সাধনা কিয় কৰিব লাগে সুখৰ সন্ধান কিয় এনে হয় মানুহ কিয় হতাশ হয় এনেকুৱা কিছুমান মই এই বিষয়বোৰ ভাল লাগে সেইকাৰণে তাৰপিছত মই মোৰ চাকৰি জীৱনত মই বহুত সৰু ল'ৰা ছোৱালীৰ কাৰণে ৰাইমছ লিখিছিলোঁ ইংৰাজীত হিন্দীত সেইখিনিও সন্নিৱিষ্ট কৰিছোঁ ভুলে শুদ্ধৰৈ ইংৰাজীটো দিছোঁ হিন্দীটো দিছোঁ তাৰ লগে লগে মাজে মাজে চেষ্টা কৰিছিলোঁ কিছুমান হিন্দী কবিতা লিখিবলৈ গীতো লিখিছিলোঁ স্বচ্ছ ভাৰতৰ ওপৰত তাৰপিছত কাৰ্গিলৰ ওপৰত সেই সকলো দিছোঁ ইংৰাজী কিছুমান কবিতাও লিখিছিলোঁ এইডছৰ ওপৰত বা ভগৱানৰ হেৰিৰ ওপৰত তাৰপিছত সেইবোৰৰ উপৰিও বিভিন্নজনৰ বহুতে মোলৈ মানে প্ৰশস্তি পত্ৰ দিছিলে সেইখিনিও দি দিছোঁ আৰু মোৰ জীৱনত মই কি কি অৰ্জন কৰিলোঁ সেই বিষয়ে ধৰা বায়'ডাটা হিচাপত সেইখিনি আৰু আৰু আকাশবাণী ডিব্ৰুগড়ত মই যিমান গীত গালোঁ সেই গোটেই গীতখিনি সংকলন এটি ইয়াত মই দি দিছোঁ কোনোবাই যদি ভাল পায় শিকিব পাৰে সেই গীতখিনি হয় কিতাপখন ক'ত উপলব্ধ হয় এতিয়া বৰ্তমান তিনিচুকীয়াৰ শৰ্মা বুক ষ্টল দুইখনতে তাৰপিছতে এখন কি নাম আছিলে এ এছ টি চিৰ লগত এখন দোকান আছে নহয় মই পাহৰিছোঁ অকণমান নামটো তাত দিছোঁ আৰু এই গুৰুদ্বাৰৰ ওচৰত আছে পেপাৰ এজেঞ্চি এ কে ব্ৰাদাৰ্ছ নেকি তাতো দিছোঁ আৰু হাটছ বুলি এটা অনলাইন হেৰিত কিতাপখিনি দিয়া হৈছে মানুহ অনলাইনতো আনি পেলাই পঢ়িব পাৰিব ইয়াত ফেচবুকত আছে অনলাইনটো মই দি থৈছোঁ কোনোবাই ইচ্ছা কৰিলে আনিব পাৰে আপুনি গান গাবলৈ বা কিতাপ লিখিবলৈ প্ৰেৰণা ক'ৰ পৰা পাইছে জানো ক'ৰ পৰা ভাল মই বহুত সৰুৰ পৰা মই ক্লাছ প্ৰথম গীতটো মই কিতাপখনত সকলো কথা লিখিছোঁ প্ৰায় ছিক্স নে ছেভেন থাকোঁতে ছেভেনত থাকোঁতে মই প্ৰথম গীত লিখিছিলোঁ আৰু এইটো এটা হেৰি ডিমাণ্ডত আমাৰ এটা ক্লাব আছিল দাদাহঁতৰ তাত আমাৰ এটা কোৰাছৰ দৰকাৰ হৈছিল নাই নাই কোৰাছ আমি কি কৰোঁ কি জানো মই তেতিয়া কি হেৰি হ'ল চবকে বহালোঁ ড্ৰয়িং ৰুমত বহাই পেলাই কৈছিলোঁ ৰ'বাচোন মই লিখোঁ বুলি মই প্ৰথম গীতটো লিখিছোঁ আৰু সেইটো আমি গালোঁ খুব ডাঙৰ ফাংচন এখনত তেতিয়া চবেই মহান শিল্পী আব্ৰাহ হুছেইনহঁতে মোক খুব প্ৰশংসা কৰিলে সেই ইনস্পিৰেশ্যন পালোঁ নেকি তাৰপিছত লিখিছিলোঁ এটা বৰ ধুনীয়া গীত ক্লাছ টেন মানত তেতিয়া বন্যপ্ৰাণী সপ্তাহ হয় খুব মাতে তাত গাওঁতে গানটো খুব ভাল পাই পেপাৰ এখনত পাব্লিছ কৰি দিলে মোৰ ফটো এখনতে সেইটো এটা অনুপ্ৰেৰণা এই কিন্তু বৰ সুন্দৰ গীত আছিলে মোৰ আৰু এটা কথা জানিব বিচাৰিছোঁ আপুনি যিহেতু বহুত পুৰণা এগৰাকী শিল্পী সকলোৱে জানেই আপোনাৰ গুৰু কোন আছিলে অকণমান জনাব নেকি অঁ মোৰ প্ৰথম গুৰু আছিলে সেই ৰাখাল শৰ্মা মই যাক স্মৰণ কৰি এতিয়া আৰ্টিকল লিখিছোঁ তেখেতে শিকালে তেখেতৰ পিছত ৰূপ বৰুৱাৰ ওচৰত শিকিলোঁ মই তেখেতো ঢুকালে দেই নামৰূপৰ আছিল আচলতে তেখেত নাজিৰাৰ আছিল
বৰ কষ্ট কৰি শিকিছিলোঁ বুজা হাতত তানপুৰাখন লৈ প্ৰায় 2 কিলোমিটাৰ ৰাতিপুৱা তেওঁ ঘৰলৈ গৈছিলোঁ আৰু বহুত বহুত সুন্দৰকৈ মোক শিকাইছিলে তাৰপিছত পৰেশ ৰায় ছাৰ যাৰ বিষয়ে মই লিখিছোঁ তেখেতৰ ওচৰলৈ মই নাহৰকটীয়াৰ পৰা ট্ৰেইনত আহি অকলে তিনিচুকীয়ালৈ আহিছিলোঁ নাহৰকটীয়াৰ পৰা তেতিয়া মই স্কুলত চাকৰিও কৰোঁ আৰু কলেজত পঢ়োঁ আৰু গানো শিকোঁ বহুত বহুত কষ্টকৰ এটা জীৱন মই হেৰি কৰিছোঁ কেতিয়াবা কিবা অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে নেকি তেনেকৈ কেতিয়াবা হয় ট্ৰেইন দেৰি হয় দেউতা ষ্টেচনত ৰৈ থাকে কেতিয়াবা ছাৰ আহি নাপায় কষ্ট কৰিছোঁ নামৰূপলৈ গৈছিলোঁ ৰুষ বৰুৱাৰ ওচৰলৈ ৰাতিপুৱা 5:30 বজাত 5:30 বজাত বাছত উঠি কেতিয়াবা নাহৰকটীয়াত থাকোঁতে খোজকাঢ়ি গৈছিলোঁ যিখিনি কৰিছোঁ আৰু সদায় ৰাতিপুৱা 4:00 বজাত উঠি মই ৰেৱাজ কৰিছিলোঁ আৰু এতিয়া আপুনি যিহেতু কবিতা আবৃত্তি কৰে আৰু কবিতা লিখেও গতিকে আকৌ এটা কবিতা শুনি লওঁ তাৰ মাজতে গান শুনিবলৈ আছে এটা কবিতা শুনাব নেকি ঠিক আছে শুনাওঁ দিয়া অলপ শুনাওঁ হা জীৱন জীয়াই থকাটোৱে জীৱন নহয় যদিহে সি হয় এক মুকাভিনয় জীয়াই থকাটোৱে জীৱন নহয় যদিহে তাত নাই কোনো স্নেহৰ পৰিচয় জীয়াই থকাটোৱে জীৱন নহয় যদিহে সাজিব নোৱাৰা তুমি আশাৰ বালিঘৰ জীৱন হ'ল এক গভীৰ প্ৰেমৰ বলয় যি নেকি পৰখ বোলাই যাব পাৰে একেলগে দুখন হৃদয় জীৱন হ'ল শিলনীৰ মাজে মাজে ওখ পাহাৰত গোট খাই থকা কিছুমান বৰফৰ সমলয় উত্তাপ পালে যি নেকি হ'ব পাৰে জান জুৰি নদী আৰু সাগৰৰ সহৃদয় হৃদয়ত ভালপোৱা থাকিলেই সফল প্ৰেম নহয় যদিহে তুমি জিনিব নোৱাৰা তোমাৰ প্ৰিয়জনৰ থুনুকা হৃদয়খন প্ৰকাশভংগী হ'ল এক শিল্পকলা যি নেকি তোমাৰ বুকুত আপোনজনক দিব পাৰে প্ৰেম হাঁহি মৰম আদিৰ অনুভূতিৰ বতৰা যোৱা তুমি আৰু দুখোজ আগুৱাই যোৱা তোমাৰ দুবাহুৰ মাজত প্ৰেমী প্ৰিয়জনক বিলীন হৈ যাবলৈ দিয়া চকুত চকুত হৈ বুকুত বুকুত হৈ দুয়ো দুয়োৰে মনৰ কথাবোৰ এখন কিতাপৰ দৰে পঢ়ি যোৱা প্ৰেমৰ অনুভূতিবোৰ উজাৰি দিয়া খুব সুন্দৰ প্ৰেমৰ অনুভূতি প্ৰকাশ পাইছে সঁচাকেই ভাল লাগিলে কবিতাটো শুনি এইটো কেতিয়া লিখিছিলে এইটো বেছিদিন হোৱা নাই এই আজি 3-4 বছৰৰ আগত মানুহৰ এই চাইক'লজিবোৰৰ ওপৰত মই খুব চিন্তা কৰোঁ আজি আপুনি যিহেতু সমাজখনত কিমান মানে মানুহৰ মানুহৰ মনোমালিন্য হৈছে কিমান বৈবাহিক জীৱন হেৰি হৈ যায় ভাগি যায় মোৰ সেই বস্তুটোৱে মনত খুব আঘাত দিয়ে সেইকাৰণে তেনেকুৱা বিষয়ৰ ওপৰত মই বহুত লিখিছোঁ আৰু মানে আপুনি যিখিনি হেৰি সূচীপত্ৰ সেইখিনি অলপ গাই দিলে কিন্তু কিতাপখনত আপোনাৰ এনেকুৱা এটা কাহিনী আছে নেকি যিটো খুব বেছি ভাল লাগে তেনেকুৱা ধৰণৰ কিবা আছে নেকি মানে এনেই ভাল পোৱা বুলি ক'লেতো আজি আৰ্টিকল ভাল পায় বিভিন্ন ইয়াত যথেষ্ট আপোনাৰ কিবা এটা বোলে আমুকটো মোৰ খুব ভাল লাগিছিলে এইটো কাৰণে লিখিছিলোঁ এনেকুৱা কিবা আছে নেকি চবেই ভাল লগা দেখোন নিজৰ সৃষ্টি এই বহুতে বোধহয় এই উপন্যাসখন ভাল পাব নেকি অলপ অমৰ প্ৰেমৰ ওপৰত লিখিছোঁ দেই বিষয়টো হ'ল তাৰমানে যিটো অমৰ প্ৰেম যিটো এজনে সিজনক ভাল পায় কিন্তু দুয়ো বহুত দূৰত থাকে সেই ভালপোৱা ভিতৰতে থাকি যায় তেওঁলোকৰ এজন মেৰিড বিবাহিত আনগৰাকীও লগ পোৱাৰ পিছত আনৰ লগত বিয়া হৈ গ'ল কিন্তু সেই ভালপোৱা তেওঁলোকৰ সদায় থাকি গ'ল মানে বহুত উচ্চ স্তৰত ইজনে সিজনক স্থান দিয়ে শেষত সেই নাৰীগৰাকী তেওঁ মৃত্যু হয় মৃত্যুৰ আগে আগে এদিনেই তেওঁলৈ তেওঁৰ বন্ধুজনলৈ ফোন আহিল যে মোৰ খুব গা বেয়া তুমি এবাৰ আহিবা নেকি গৈ দেখে যে তেওঁৰ কেঞ্চাৰ হৈছে লাষ্ট মমেণ্ট ল'ৰা ছোৱালীকেইটা খুব ধুনীয়াকৈ কৈ থৈছিলে যে তহঁতৰ এজন মামা আছে এনেকৈ মই মৰি গ'লে আকৌ তেওঁৰো ডাইভৰ্চ হৈছে দেই ইয়াৰ পিছত যে সিহঁত তেওঁৰ আশ্ৰয়তে তহঁতি থাকিবি তাৰপিছত এটা ফাইল উঠাই দি হাতত উঠাই দিয়ে গোটেই জীৱনটোত তেওঁ কি অনুভৱ কৰিলে কেনেকৈ জীৱনটো পাৰ কৰিলে সেই সকলো লিখি কেনেকৈ কিমান ভাল পাইছিল তেওঁৰ প্ৰেমিকজনক তাৰ সেই গোটেই কাহিনীখিনি লৈয়ে এই কিতাপখন
ধৰা তেওঁৰ নায়কজনে লিখিছে, যাৰ নাম দিছে এই প্ৰেম মাথো তোমাৰ বাবে। অলপ মানে হেৰি আৰু ভাল লাগিলে, কাহিনীটো শুনিও ভাল লাগিলে, সঁচাকে ৰোমান্টিক ভাল লাগিলে। সাধাৰণতে আৰ্টিষ্টবোৰৰ লাইফত এনেকুৱা হয়, বহুতৰ বহুত শুনিছোঁ, সেইকাৰণে জানো কিয় লিখিলোঁ, ভাল লাগিলে শুনি। বাইদেউ এতিয়া আৰু এটি গীত শুনো বুলি ভাবিছোঁ, কোনটো গীত শুনাব? বেলেগ ভাষাৰ কিবা শুনিম? অঁ ঠিক আছে দিয়া। কি ভাষাৰ গীত শুনাব? চিন্দ্ৰী শুনিবা। এইটো ফেমাছ গান, মই কিন্তু একদম অৰিজিন যিটো সেইটোৱে গাম। लाल मेरी पत रखियो बला झूले लालन जिंदनी दा सेवन दास की सा बात कलंदर दमादम मस्त कलंदर अली दा पहला नंबर दमादम मस्त कलंदर अली दा दम दे अंदर लाल मेरी लाल मेरी दमादम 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 मस्त कलंदर हिंद सिंध वीरा तेरे नो बाज भाजे हिंद सिंध वीरा तेरे नो बाज भाजे लाल मेरे पत रखियो बला झूले लालन चिंदनी सीवन दास की सा बात कलंदर दमादम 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 मस्त कलंदर अली दा दम दे अंदर अकमन पाहरी गसु बुझी पा नाय किन्तु इमान माने ভাল লাগিছে নহয় গীতি হসাকে ভাল লাগিল হেদি কিন্তু সুফি খুর এটো কিন্তু আধ্যাত্মিক হেৰি ওপৰত লিখা ভগৱানক লৈ লিখা গান দে এটো শুনিলে নালাগে ন আৰু কোৱা শুনিছো আপোনাৰ শাস্ত্ৰীয় সংগীতৰ মানে যি শিকায় তাৰ এটা নিজস্ব পদ্ধতি আছে, অকণমান জনাব নেকি? মই মানে সৰু ল'ৰা ছোৱালীবোৰে যে ক্লাছিকেল শিকিব বেয়া পায় ন আজিকালি, সময় নাই বুলি কয়, হোমৱৰ্ক ঢেৰ, তো মই বহুত ভাবি ভাবি বহুত বছৰৰ পৰা চেষ্টা কৰি আহিছোঁ, ঠিক যেন প্লে ৱে মেথডত খেলি খেলি তাহাঁতি অলপ কমচে কম স্বৰগমখিনি শিকক, আৰু মই খুব কৃতকাৰ্যও হৈছোঁ এইটোত। যেনেকৈ চাৰে গামা শিকাবলৈ একেলগে মই চেষ্টা কৰিছোঁ, তেওঁলোকে গানো গাওক, হাৰমনিয়ামো বজাওক আৰু তাল দিবলৈও শিকক, এইটো ধৰা এনেকুৱা বৰ ভাল পায় তাহাঁতি শুনিলে। সারে গামা মা কারে সা ভোক লাগিছে মা খাবলে দিয়া পাধানি সা সানি ধাপা পিয়া লাগিছে মা গাখির দিয়া টোপনি আহিছে মা শুবলে দিয়া পৰীৰ দেহৰ সাধু শুনাই জুমা সাৰে গামা পাধানিচা এতিয়া আমনি নকৰিবা সানি ধাপা মাগা ৰেচা তোমাৰ কোলাতে মোক শুবলে দিয়া এইটো হিন্দীটো শিকাওঁ ভোক লাগি হে মা খানে কো দেনা প্যাস লাগি হে মা পিনে কো দেনা নিন্দ আতি হে মা সোনে কো দেনা ঠিকে ন
শুনিতে সঁচাকে ইমান ভাল লাগিলে মানে মই ভবা নাছিলোঁ, মানে সঁচাকে কি ক'ম, মানে ক'বলৈ ভাষা নাই। ইমান ধুনীয়াকে আপুনি শিকাম বুলি কেনেকে ভাবিলে, এনেকুৱা এটা পদ্ধতি আপোনাৰ মনলৈ কেনেকে আহিলে অকণমান জনাব নেকি? বহুত বছৰৰ পৰা মই ভাবি থাকোঁ কেনেকৈ, বহুত মোৰ আধুনিক গীত আছে, এই স্বৰ্গম তৈয়াৰী কৰা। এইটো আচলতে আমাৰ মাইচুৰত এটা কোৰ্চ হৈছিলে মিউজিকৰ চাকৰিৰ দিনত, তেতিয়া মই মোৰ ফালৰ পৰা এই বস্তুটো কৰি পেলাই শুনাইছিলোঁ আৰু মই বহুত প্ৰশংসা পাইছিলোঁ। আৰু সঁচাকৈ জানো ল'ৰা ছোৱালীখিনিয়ে হাৰমনি অনুসৰি চাৰে গামা এইটোতো জানেই ধৰা, হাঁ হাতেদি বজালেও আকৌ মা এইটো চাৰে গামা মা গা ৰে চা এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ, তালো শিকিলে, লয়ো শিকিলে, হাৰমনিয়ামো শিকিলে, গানো গালে, মই যা মাক মাক কবিগৈ আজি এনেকৈ ভাত বিচাৰিবি এনেকৈ কওঁ, তাহাঁতি ঘৰত গৈ ধুনীয়াকৈ কয়গৈ। সঁচাকৈ মানে ভাল লাগিলে। আৰু এইখিনি মই এটা কথা সুধিব বিচাৰিছোঁ, আপোনাৰ ইয়াত মানে এডমিশ্যন হৈ আছে নেকি আৰু কিমান বয়সৰ পৰা গানত ভৰ্তি হ'ব পাৰে? এডমিশ্যন মানে কি, মোৰ কোনো এনেকুৱা হেৰি নাই, মই স্কুলখন চলাই আছোঁ, যেতিয়াই ল'ৰা ছোৱালী আহে। একচুৱেলি মোৰ স্কুল হিচাপে পইচা ঘটাটো মোৰ হেৰি নহয়, কোনোবা আহিলে মোৰ এনেকুৱাও আছে, মই এটা ল'ৰা ছোৱালীৰ কাৰণেও ক্লাছ লৈছোঁ যদি ভাল ল'ৰা ছোৱালী পাইছোঁ, মানে শিকক কিছুমান ল'ৰা ছোৱালী বনাই আছোঁ, ক'ব নোৱাৰোঁ পিছলৈ কি হয়। এই নীল আকাশ ময়ে বনোৱা দেই, মোৰ জীৱনৰ এটা সাৰ্থক হেৰি নীল আকাশ, নীল আকাশৰ গুৰুক আজি লগ পাইছোঁ, ইণ্টাৰভিউ লৈছোঁ। সিদিনাখন বিয়া ঘৰত আহোঁতেও মোক যথেষ্ট সন্মান কৰিছে, সেইটো মানে মোৰ অন্তৰখন ভৰি গ'ল, সি ষ্টেজৰ পৰা মোৰ ওপৰলৈ উঠি যাওঁতে ভৰিছোঁ সেৱা কৰিছে, মোৰ দুখো লাগিলে সেই সেইটো দিনত কমচে কম, হাঁ সিমান ভাল পাইছে। বিয়ালৈ মাতিবলৈ দেৰি হ'ল, ককায়েকক পঠাই দিছে যে মা সি খুব বেয়া পাব আপুনি নগ'লে আমাক মাফ কৰিব, তো মই যেনে তেনে গৈছোঁ এওঁক লৈ পেলাই। নীল আকাশ তাৰপিছত অন্তৰানন্দী যে অন্তৰানন্দী মোৰ হাতত মই শিকোৱা, বিপুল ৰাহুলা বুলি এটা আছে, আহিয়ে থাকে ফেচবুকত সাংঘাতিক ধুনীয়া গায়, সি এতিয়া চণ্ডীগড়ত থাকে, তাক মই শিকোৱা দিনজানত। কোনোবা যদি আছে ইচ্ছুক অকণমান ল'ৰা ছোৱালী, তেওঁলোকেও আহি ইয়াত ভৰ্তি হ'বহি পাৰে, খুব বাইদেউ সুন্দৰকৈ শিকায়। আৰু যিটো আজি মানে নতুন পদ্ধতিত গান গোৱা আপুনি সৰু ল'ৰা ছোৱালীক শিকাবৰ কাৰণে যিটো হেৰি কৰিলে, সঁচাকৈ খুব শলাগিবলগীয়া, সেইটোও আপোনালোকে শিকাব পাৰে, ভাল লাগিলে। থেংক ইউ। তেতিয়াহ'লে বৰ্ণই বুকুতে অ চেনাই কথা চৰৈ, ঢোল বাজে পেঁপা বাজে অ চেনাই কথা চৰৈ, এতিয়া বেংগলত গায় ছাতা ধৰ হে ছাতা ধৰ হে দেউৰা, এইখন সুন্দৰ চাৰি আমাৰ ভিঞ্জ গেলাই না, এই ৰিমি ঝিমি পানীয়া বৰস গেলাই না, এইখন সুন্দৰ চাৰি আমাৰ ভিঞ্জ গেলাই না। আকৌ উৰিষ্যাত গায় ৰংগবতী ৰংগবতী কণ কলতা, হাঁচি পদ কহল কোঠা, ৰংগবতী ৰংগবতী কণ কলতা, হাঁচি পদ কহল কোঠা, ঠিক তেনেকৈ বিহাৰত গায় ভোৰ ভাইল মুস্কাইল কিৰণীয়া কি পছিয়া সে আইল ঝকোর গে সজনী, পছিয়া সে আইল ঝকোর গে সজনী, পছিয়া সে আইল ঝকোর। গুজরাটত গায় হে রঙলা ঝিনু কালিন্ড নোনিবা, সুহকারা তারা হরি রঙিলা তারা, হরি সবিলা তারা রঙ ভেলু জুয়ে সারি রাত রঙলো। আমার সা বাগানত গায় এক পয়সার পুঁথি মাস কেয়া গুলার তেল গো, তোকে দিব মিনির মা
আরো দিব ঝুলে গো ঝাকি ঝাকি চা এ ঘিচা ঝাকি ঝাকি চা নেপালত গায় আমার ওচর সুব্রিয়া রাইজ সমঝানা বিরসনা সা লা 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 জন জন বাজু বিরসনা সা লা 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 সমঝানা বিরসনা সা লা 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 জন জন বাজু বিরসনা সা লা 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 ও সেনায় কোতে গয়া সিলি তাই কোতে গয়া সিলি ও জুয়া বেলি বিহু তাই দেখানি দিলি ও জুয়া বেলি বিহু তাই দেখানি দিলি এদরে জয়েন করি করি গই থাকো খুব ভাল লাগিলে সসাকে ভাল লাগিলে আমার হাতত বেশি সময় নাইও অনুষ্ঠানটি শেষ হব সময় পাইছো আমি গতিকে অনুষ্ঠানটি শেষত আপুনি কোনটো গীত শুনাব মোৰ এটা গীত মনলৈ আহিছে হিন্দী গীত এটি আজি অলপ দিনৰ আগত ওমেন্স ডে হৈ আছে ওমেন্স ডেত আপুনি এটা হিন্দী গীত গাইছিলে যিটো গীত শুনি সকলোৱে চকু পানী ৰখাব পৰা নাছিলে সেই গীতটোকে অকণমান শুনাব নেকি সেইদিনা এটা বৰ মানে মোৰ নিজৰে দুখ লাগি গৈছিলে ঠিক আছে শুনি আছোঁ তো কিতনি ভোলি হ্যাঁ प्यारी प्यारी है ओ कि ये जो दुनिया है ये बन है कांटों का तू फुलवारी है ओ ভাল লাগিলে গীতটিখিনি সঁচাকেই বহুত ভাল লাগিলে মানে দুখ লাগিলে দুখৰ গীত ঠিক আছে তেতিয়াহ'লে অনুষ্ঠানটি আজি ইমানতে সামৰণি মাৰোঁ আপুনি ইমান ব্যস্ততাৰ মাজতে ইমানখিনি বহুমূলীয়া সময় উলিয়াই মোক দিয়াৰ বাবে আপোনালৈ মই পুনৰবাৰ ধন্যবাদ জনাইছোঁ আৰু অনুষ্ঠানটি সামৰণি মাৰিছোঁ ময়ো তিনিচুকীয়া টাইমছক মোৰ অশেষ ধন্যবাদ জনাইছোঁ আশা কৰোঁ এই চেনেলটো আৰু আগবাঢ়ি যায় আৰু প্ৰশংসা লাভ কৰে সকলোৰে লগতে তোমাকো অশেষ ধন্যবাদ দৰ্শকলৈকো মোৰ আন্তৰিক শ্ৰদ্ধা জনালোঁ আপোনালৈও ধন্যবাদ জনাই সামৰণি মাৰিছোঁ নমস্কাৰ